নমস্কাৰ ডিম এছ আই চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে আগন্তুক পৰীক্ষাসমূহৰ বাবে প্ৰস্তুতি চলাই আছে আজিৰ ভিডিঅ'টোত আমি এখন নতুন মডেল কুৱেশ্যন পেপাৰ আপোনালোকৰ আগত আলোচনা কৰিবলৈ লৈছোঁ এইখন ছাব্বিছ নম্বৰ মডেল কুৱেশ্যন পেপাৰ আপোনালোকে যদি আগৰ মডেল কুৱেশ্যন পেপাৰৰ ভিডিঅ'সমূহ চোৱা নাই তেনেহ'লে চাই ল'ব অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ আমি আলোচনা কৰিছোঁ যিবোৰ প্ৰশ্ন সাধাৰণতে আপোনালোকৰ আগন্তুক পৰীক্ষাসমূহৰ বাবে অত্যন্ত উপযোগী হ'ব এই ছাব্বিছ নম্বৰ মডেল কুৱেশ্যন পেপাৰখনত ত্ৰিছটাকৈ প্ৰশ্ন আছে আৰু ত্ৰিছটা প্ৰশ্নৰ ভিতৰত যদি আপোনালোকে পঁচিছটাতকৈ অধিক প্ৰশ্ন শুদ্ধ কৰিব পাৰিছে তেনেহ'লে এটা যথেষ্ট ভাল নম্বৰ পাইছে গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু মনোযোগেৰে চাব আৰু ভিডিঅ'টোত কিমানটা প্ৰশ্ন শুদ্ধ কৰিব পাৰিছে কমেণ্টত জনাবলৈ নাপাহৰিব ব'লক আজি ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন আলোচনা কৰোঁ কুৱেশ্যন নাম্বাৰ ওৱান জাতীয় সংগীতটো প্ৰথমবাৰৰ বাবে ঊনৈছশ এঘাৰ চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশনত ক'ত গোৱা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কলকাতা ঊনৈছশ এঘাৰ চনৰ সাতাইছ ডিচেম্বৰ তাৰিখে ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশনত জাতীয় সংগীতটো প্ৰথমবাৰৰ বাবে গোৱা হৈছিল কুৱেশ্যন নাম্বাৰ টু পৰম্পৰাগত উৎসৱ চাপাচাৰ কোট কোনখন ৰাজ্যৰ অন্তৰ্গত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মিজোৰাম চাপচাৰকোট মিজোৰাম ৰাজ্যৰ এটা পৰম্পৰাগত উৎসৱ কুৱেশ্যন নাম্বাৰ থ্ৰী পলাশী যুদ্ধ কাৰ কাৰ মাজত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ পলাশী যুদ্ধ চিৰাজ উদোল্লা আৰু ৰবাৰ্ট ক্লাইভৰ মাজত হৈছিল ছেভেনটিন ফিফটি ছেভেন চনত পলাশীযুদ্ধ হৈছিল কুৱেশ্যন নাম্বাৰ ফ'ৰ ভাৰতীয়ৰ বাবে ভাৰত বক্তব্য কোনে দিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি দয়ানন্দ সৰস্বতী ভাৰতীয়ৰ বাবে ভাৰত বক্তব্যটো দয়ানন্দ সৰস্বতীয়ে দিছিল কুৱেশ্যন নাম্বাৰ ফাইভ ঊনৈছশ ন চনৰ ভাৰতীয় পৰিষদ আইনখন জনপ্ৰিয়ভাৱে কি নামেৰে জনাজাত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মৰ্লে মিণ্টু সংস্কাৰ আইন ঊনৈছশ ন চনৰ ভাৰতীয় পৰিষদ আইনখনক জনপ্ৰিয়ভাৱে মৰ্লে মিণ্টু সংস্কাৰ আইন নামেৰেও জনা যায় কুৱেশ্যন নাম্বাৰ ছিক্স বগীবিল দলঙে ধেমাজি জিলাক কোনখন জিলাৰ সৈতে সংযোগ কৰে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ডিব্ৰুগড় বগীবিল দলঙে ধেমাজি জিলাক ডিব্ৰুগড় জিলাৰ সৈতে সংযোগ কৰে কুৱেশ্যন নাম্বাৰ ছেভেন কলিকতা বম্বে আৰু মাদ্ৰাজত কেতিয়া উচ্চ ন্যায়ালয় স্থাপন কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি এইটিন ছিক্সটি ওৱান চনত কলিকতা বোম্বে আৰু মাদ্ৰাজত উচ্চ ন্যায়ালয় স্থাপন কৰা হৈছিল কুৱেশ্যন নাম্বাৰ এইট ইণ্ডিয়া হাউচ ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ইণ্ডিয়া হাউচ লণ্ডনত অৱস্থিত কুৱেশ্যন নাম্বাৰ নাইন জজিলা পাছে কাক সংযোগ কৰে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি জজিলা পাছে লেহ আৰু শ্ৰীনগৰক সংযোগ কৰিছে কুৱেশ্যন নাম্বাৰ টেন নেপিডাও কাৰ ৰাজধানী ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি নেপিডাও ম্যানমাৰৰ ৰাজধানী কুৱেশ্যন নাম্বাৰ ইলেভেন এল ই ডিৰ সম্পূৰ্ণ ৰূপটো কি এল ই ডিৰ সম্পূৰ্ণ ৰূপটো হৈছে লাইট ইমিটিং ডায়ুট কুৱেশ্যন নাম্বাৰ টুৱেলভ ভাৰতীয় অৰ্থনৈতিক সংস্কাৰৰ পিতৃ বুলি কাক কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মনমোহন সিং ভাৰতীয় অৰ্থনৈতিক সংস্কাৰৰ পিতৃ বুলি মনমোহন সিঙক কোৱা হয় কুৱেশ্যন নাম্বাৰ থাৰ্টিন ভাৰতত প্ৰতি বছৰে ৰাষ্ট্ৰীয় ভোটাৰ দিৱস কেতিয়া পালন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি পঁচিছ জানুৱাৰী তাৰিখে ভাৰতত প্ৰতি বছৰে ৰাষ্ট্ৰীয় ভোটাৰ দিৱস হিচাপে পালন কৰা হয় কুৱেশ্যন নাম্বাৰ ফ'ৰটিন বসুধৈৱ কুটুম্বকম বাক্য সাৰ ক'ৰ পৰা লোৱা হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বসুধৈৱ কুটুম্বকম বাক্য সাৰ মহা উপনিষদৰ পৰা লোৱা হৈছে কুৱেশ্যন নাম্বাৰ ফিফটিন ভাৰতৰ প্ৰথমটো ছুপাৰ কম্পিউটাৰ পৰম এইট থাউজেণ্ড কেতিয়া মুকলি কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি নাইনটিন নাইণ্টি ওৱান চনত ভাৰতৰ প্ৰথমটো ছুপাৰ কম্পিউটাৰ পৰম এইট থাউজেণ্ড মুকলি কৰা হৈছিল এইখিনিতে আপোনালোকক জনাইছোঁ যে আপোনালোকৰ প্ৰস্তুতিনো কিমান আগবাঢ়িছে তাকে পৰীক্ষা কৰিবলৈ আমি এখন অনলাইন কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰিছোঁ এই কুইজ প্ৰতিযোগিতাখন অহা পাঁচ এপ্ৰিলৰ সন্ধিয়া সাতটা বজাত অনুষ্ঠিত কৰা হ'ব কুইজ প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিবলৈ আপোনালোকৰ এণ্ট্ৰি ফিজ হৈছে দহ টকা আৰু শীৰ্ষৰ তিনিজনক আমি পুৰস্কাৰেৰে সন্মানিত কৰা হ'ব যদি আপোনালোকে এই কুইজ প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নম্বৰত মেছেজ কৰিব কুৱেশ্যন নাম্বাৰ ছিক্সটিন কোনখন জিলাত ভূতাল নৃত্যৰ বিকাশ ঘটিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ভূটান্তৰ বিকাশ ঘটিছিল বৰপেটাত কুৱেশ্যন নম্বৰ ছেভেণ্টিন লাচিত বৰফুকনৰ জন্ম কেতিয়া হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ছিক্সটিন টুৱেণ্টি টু চনত লাচিত বৰফুকনৰ জন্ম হৈছিল কুৱেশ্যন নাম্বাৰ এইটিন অসমৰ ৰামমোহন ৰায় বুলি কাক কোৱা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি আনন্দৰাম ঢেকীয়াল ফুকনক অসমৰ ৰামমোহন ৰায় বুলি কোৱা হৈছিল কুৱেশ্যন নাম্বাৰ নাইনটিন অসমীয়া ভাষাৰ অভিধান সংকলন কৰা প্ৰথমজন আমেৰিকান মিছনেৰী কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মাইলছ ব্ৰনছন কুৱেশ্যন নাম্বাৰ টুৱেণ্টি পৰিকল্পনা আয়োগৰ প্ৰথম অধ্যক্ষ কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি পৰিকল্পনা আয়োগৰ প্ৰথম অধ্যক্ষ আছিল জৱাহৰলাল নেহেৰু কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান হাৱা মহল কোনে নিৰ্মাণ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মহাৰাজা প্ৰতাপ সিঙে হাৱা মহল নিৰ্মাণ কৰিছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু তলত দিয়াসকলৰ ভিতৰত কাক জিন্দাপীৰ বুলিও জনা গৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ঔৰংজেব জিন্দাপীৰ বুলিও জনা গৈছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী ভাৰতৰ মুঠ ভৌগোলিক অঞ্চলত বনাঞ্চলৰ শতকৰা হাৰ কিমান ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি প্ৰায় টুৱেণ্টি টু শতাংশ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ তলৰ কোনটো পেঞ্চিলত ব্যৱহাৰ কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ গ্ৰেফাইট পেঞ্চিলত গ্ৰেফাইট ব্যৱহাৰ কৰা হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফাইভ অসম ক্ৰীড়া দিৱস কেতিয়া উদযাপন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি সোতৰ অক্টোবৰ তাৰিখে অসম ক্ৰীড়া দিৱস উদযাপন কৰা হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স প্ৰথম অসমীয়া ভাষাৰ আলোচনীখন কোন ঠাইৰ পৰা প্ৰকাশ পাইছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি শিৱসাগৰৰ পৰা প্ৰথম অসমীয়া আলোচনীখন প্ৰকাশ পাইছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছেভেন লাচিত বৰফুকনৰ পিতৃ কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ লাচিত বৰফুকনৰ পিতৃৰ নাম আছিল মোমাই তামুলী বৰবৰুৱা কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট কোনখন দেশত এছিয়ান ডেভেলপমেণ্ট বেংকৰ মুখ্য কাৰ্যালয় অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি এছিয়ান ডেভেলপমেণ্ট বেংকৰ মুখ্য কাৰ্যালয় ফিলিপিন্ছত অৱস্থিত কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন ভবেন্দ্ৰনাথ শইকীয়াদেৱে কোনখন গ্ৰন্থৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ভবেন্দ্ৰনাথ শইকীয়াদেৱে শৃংখল গ্ৰন্থৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল আজিৰ এই মডেল কুৱেশ্যন পেপাৰখনৰ একেবাৰে শেষৰটো প্ৰশ্ন অৰ্থাৎ ত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে হোৱাট ইজ লাফিং গেছ লাফিং গেছ কি আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু আপোনালোকে কিমান এটা প্ৰশ্ন শুদ্ধ কৰিছে কমেণ্টত জনাবলৈ নাপাহৰিব যদি আপোনালোকে আমাৰ ই বুকখন ল'ব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰিব আৰু আপোনালোকে অনলাইন কুইজ প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিবলৈ চেষ্টা কৰিব এই কুইজ প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিলে আপোনালোকে নিজকে পৰীক্ষা কৰিব পাৰিব যে আপুনি কিমান পঢ়িছে গতিকে সকলোৱে এই কুইজ প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিবলৈ চেষ্টা কৰিব কুইজ প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিবলৈ ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰিব ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু বন্ধুসকলৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ